নমস্কাৰ, গুড ইভিনিং সকলোকে। আমাৰ কাংকান ধেমাজি সন্ধিয়া লাইভলৈ আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজি চাকেধ্বজ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু লাইভটো পলম নকৰি আৰম্ভ কৰি যাওঁ। অ ৰঞ্জিতা, এইফালে পিছফালে আহিবচোন। ৰঞ্জিতা, এইযোৰ হৈছে খুবেই ধুনীয়া পিয়ৰ টচৰ যোৰা, জয়মতী ডিজাইনত বনোৱা হৈছে। এইযোৰ ল'ব পাৰিব 14,000 ৰেডি টুৱে পাব। এই পিয়ৰ টচৰ ধুনীয়া যোৰা। আমাৰ গোটেইখনে চাংঘৰটো ঠেলা ঠেলি কৰি আছেগৈ, সেইকাৰণে ইমান হুলস্থুল হৈছে। 14,000 ল'ব পাৰিব। আৰু এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ যোৰা। ইয়াৰ দাম হ'ব 3,600 টকা। 3,600 টকাত ল'ব পাৰিব এই পদ্মিনী কেঁচাপাটৰ ধুনীয়া যোৰা। বহুত বেছি ধুনীয়া কাপোৰবোৰ, থেংক ইউ। আৰু এইযোৰ হৈছে কটন নুনি। ইয়াৰ দাম হ'ব 2,300 টকা, লগতে ৰেডি টুৱে পাব। 2,300 ৰুপিছত ল'ব পাৰিব কটন নুনি ধুনীয়া যোৰা, 2,300 টকাৰ ৰেডি টুৱে পাব। এইযোৰ হৈছে হোৱাইটত কটন নুনি। এইযোৰ সৰু সৰু বিন্দি বুটা কৰি ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2,300 টকা। 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। তো অকণমান এফালে আহি দেচোন ৰঞ্জিতা, মই কিবা এটা মিলাব পৰা নাই আজি, জানো কি হৈছে। এইযোৰ হৈছে কটন নুনি। এইযোৰ গেৰ ডিজাইনত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2,500 টকা। 2,500 টকাত ল'ব পাৰিব এই কটন নুনি ধুনীয়া যোৰা। অৰ্চনা বা গুড ইভিনিং। আৰু এইযোৰ হৈছে কটন নুনি। এইযোৰ ল'ব পাৰিব 2,300 ৰুপিজ, 2,300 টকাৰ ৰেডি টুৱে পাব। 2,300 টকাত ল'ব পাৰিব কটন নুনি যোৰা। প্ৰীতি ৰেখা বা গুড ইভিনিং। আৰু আমাৰ ডিব্ৰুগড় ল'ব পাৰিব, ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত। গুৱাহাটীত ল'ব পাৰিব, গুৱাহাটী বেলতলা ৱাইৰলেছ KFC অপজিটত। জয়া বা গুড ইভিনিং। এইযোৰ হোৱাইটত কটন নুনি। ইয়াৰ দাম হ'ব 2,500 টকা। দোকানত বেলেগ মানুহ হুলস্থুল নাই, আমাৰ নিজৰ মানুহখিনি আজি বহুত হুলস্থুল। এইযোৰ ব্লেকত কটন নুনি, গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে। এইযোৰ ল'ব পাৰিব 2,300 টকা। 2,300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ গেৰ কৰা হৈছে। ইয়াৰ দাম হ'ব 2,500 টকা। 2,500 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। 2,500 ৰুপিছৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, এইযোৰ ল'ব পাৰিব 2,300 টকা। 2,300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনি যোৰা। 2,300 টকাৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে কটন নুনি, ইয়াৰ দাম হ'ব 2,300 টকা, লগতে ৰেডিটোৱে পাব। 2,300 ৰুপিছত ল'ব পাৰিব। আমি বৰ্তমান লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা, জ্যোৎস্না বা শুভ সন্ধিয়া। এইযোৰো কটন নুনিত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 2,400 ৰুপিজ, 2,400 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া যোৰা। 2,400 টকাৰ ৰেডিটোৱে পাব। এইযোৰ হৈছে পদ্মিনী কেঁচাপাটৰ। ইয়াৰ দাম হ'ব 3,300 টকা, লগতে ৰেডিটোৱে পাব। 3,300 ৰুপিছত ল'ব পাৰিব। আৰু যিসকলে জইন হৈ আছে, প্লিজ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে পেজটো ফ'ল' কৰি ৰাখিব। এইযোৰো কটন কেঁচাপাটত বনোৱা হৈছে। ইয়াৰ দাম হ'ব 3,600 টকা। 3,600 টকাত ল'ব পাৰিব পদ্মিনী কেঁচাপাটৰ যোৰা। কি হ'ল, 3,600 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে পিয়ৰ টচত। এইযোৰ চেল্ফ বৰ্ডাৰত খুব ধুনীয়াকৈ বনোৱা হৈছে। ইয়াৰ দাম হ'ব 8,200 টকা, 8,200 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ টচৰ ধুনীয়া যোৰা। এইযোৰ হৈছে চেমি নুনি। ইয়াৰ দাম হ'ব 4,800 ৰুপিজ, লগতে ৰেডিটোৱে পাব। 4,800 টকাত ল'ব পাৰিব। 4,800 ৰুপিছৰ ৰেডিটোৱে থাকিব। এইযোৰ হৈছে চাদৰখন নুনি।
মেখেলাখনো নুনিয়ে হব পিওর ডাই নুনিন বনোয়া হয়েছে 4800 রুপিসর রেডি টু থাকিব 4800 টাকা লব পারিব এই ধুনিয়া জোড়া আর প্রত্যেকজোর কাপড়ে ধুনিয়া করে রেডি টু পাব আমার ধেমাজি বিপণীখনের পর এইযোর হয়েছে পিওর নুনি এইযোর সেল বর্ডারত বনোয়া হয়েছে ইয়ার দাম হব 4900 রুপিস লগতে রেডি টু থাকিব 4900 টাকা লব পারিব মঞ্জুবা গুড ইভিনিং এইযোরও পিওর টসত বনোয়া হয়েছে মাল্টি কালার ফুল করে ইয়ার দাম হব 13200 রুপিস লগতে রেডি টু পাব 13200 টাকা লব পারিব এইযোরও পিওর ডাই টসত বনোয়া হয়েছে রেড আর গুণা করে ইয়ার দাম হব 7000 রুপিস লগতে রেডি টু পাব 7000 টাকা লব পারিব এই পিওর টসর ধুনিয়া জোড়া এইযোর পিওর টসত বনোয়া হয়েছে খুব ধুনিয়াক ইয়ার দাম হব 8200 টাকা 8200 রুপিস লব পারিব আমার যোগাযোগ নম্বর হয়েছে 7002708933 এইযোর হয়েছে পিওর টসর এইযোর লব পারিব 7150 রুপিস লগতে রেডি টু থাকিব 7150 টাকা লব পারিব এইযোরও রেশমি পান্নি এইযোর হয়েছে পদ্মিনী কটনের জোড়া ইয়ার দাম হব 5300 রুপিস লগতে রেডি টু পাব 5300 টাকা লব পারিব এইযোরও পদ্মিনী কটনত বনোয়া হয়েছে খুব ধুনিয়াক ডুমসুঙর ডিজাইন করে ইয়ার দাম হব 7900 রুপিস লগতে রেডি টু থাকিব এখন হয়েছে পিওর নুনি সিঙ্গল চাদর ইয়ার দাম হব 1950 রুপিস লগতে রেডি টু থাকিব এখনো হয়েছে পিওর টসর সিঙ্গল মেখেলা ইয়ার দাম হব 2850 টাকা লগতে সিলাই করে দিয়া হব এইযোর হোয়াইটত পদ্মিনী কেঁচা পাটত বনোয়া হয়েছে 3300 টাকার রেডি টু পাব এইযোর হয়েছে পিওর ডাইটস এইযোর সেল বর্ডারত বনোয়া হয়েছে ইয়ার দাম হব 7150 রুপিস লগতে রেডি টু পাব এইযোর হয়েছে সিল্ক কটন ইয়ার দাম হব 1750 লগতে রেডি টু থাকিব 1750 রেডি টু পাব পিওর কটন আমি মর্নিং লাইভত কেবাযোরে দেখালো আপনি মর্নিং লাইভত যদি রিভিউ করেছে তেনেহলে পাব গীতাঞ্জলি বা গুড ইভিনিং এইযোরও পদ্মিনী কেঁচা পাটত বনোয়া হয়েছে 3400 টাকাত লব পারিব এই ধুনিয়া জোড়া আর এইযোর হয়েছে পিওর এরি একেবারে লাইট ওয়েট পিন্ধিবলৈ ভাল পাব 8500 টাকাত লব পারিব 8500 রুপিসত লব পারিব এই পিওর এরি ধুনিয়া জোড়া এইযোর হয়েছে কটন নুনি ইয়ার দাম হব 2300 টাকা 2300 টাকাত খুব সুন্দরকৈ লব পারিব সেইকেইটা বহুত গধুৰ অকলে পাৰিবি জানো অ এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2300 টকা 2300 টকা ল'ব পাৰিব কটন নুনি ধুনীয়া যোৰা মই 31 তাৰিখত তোমালোকৰ দোকানলৈ গৈ আহিলোঁ থেংক ইউ আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 ৰুপিছ 2400 টকা ল'ব পাৰিব এই কটন নুনি যোৰা 2400 টকাৰ ৰেডি টু পাব এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু পাব 1750 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি ইয়াতে এৰি ৱৰ্ক কৰা হৈছে খুব ধুনীয়াকৈ এইযোৰ ল'ব পাৰিব 4500 ৰুপিছ আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজি চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এইযোৰো পিয়ৰ নুনিত বনোৱা হৈছে 6200 টকাত ল'ব পাৰিব 6200 টকাৰ ৰেডি টু পাব এইযোৰ হৈছে পিয়ৰ নুনি এইযোৰ সৰু সৰু বুটা কৰা হৈছে ইয়াৰ দাম হ'ব 4500 ৰুপিছ লগতে ৰেডি টু থাকিব এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি এইযোৰ ল'ব পাৰিব 4500 ৰুপিছ লগতে ৰেডি টু পাব 4500 টকাৰ ৰেডি টু পাব এই পিয়ৰ ড্ৰাই নুনি যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াতে ঘিচা ৱৰ্ক কৰা হৈছে ইয়াৰ দাম হ'ব 1800 টকা 1800 ল'ব পাৰিব এই চিল্ক কটনৰ ধুনীয়া যোৰা 1800 টকাৰ ৰেডি টু থাকিব এইযোৰ টচ কটন নে পিয়ৰ ডাই টচো টচ কটন ন এইযোৰ হৈছে টচ কটনৰ যোৰা ইয়াৰ দাম হ'ব 4700 ৰুপিছ লগতে ৰেডি টু থাকিব এইযোৰ হৈছে পদ্মিনী কেঁচা পাট ইয়াৰ দাম হ'ব 3200 টকা লগতে ৰেডি টু থাকিব 3200 ৰুপিছত ল'ব পাৰিব
আমার যোগাযোগৰ নম্বৰ হৈছে 7002708933 আৰু ভিডিঅ' কলৰ নম্বৰ হৈছে 9678284538 এইযোৰ হৈছে কটন নুনি এইযোৰ ল'ব পাৰিব 2400 rupees এইযোৰ হৈছে কটন কেঁচাপাত ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডিটোৱে পাব 3300 টকাত ল'ব পাৰিব অনিতা বা গুড ইভিনিং ইণ্ডিয়া বা গুড ইভিনিং আৰু এইযোৰ কটন কেঁচাপাতত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3600 rupees লগতে ৰেডিটোৱে পাব 3600 টকাত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কেঁচাপাতৰ যোৰা এইযোৰ ল'ব পাৰিব 3300 টকা 3300 টকাত ল'ব পাৰিব এই পদ্মিনী কেঁচাপাতৰ ধুনীয়া যোৰা ৰীণা বা গুড ইভিনিং এইযোৰ হৈছে পদ্মিনী কেঁচাপাতৰ এইযোৰ চিলভাৰক কৰা হৈছে খুব ধুনীয়াকৈ চিম্পুলকৈ এইযোৰ ল'ব পাৰিব 3400 rupees 3400 টকাৰ ৰেডিটোৱে থাকিব এইযোৰ হৈছে পিয়ৰ ডাই নুনি ইয়াৰ দাম হ'ব 4350 rupees লগতে ৰেডিটোৱে পাব 4350 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাই নুনি এইযোৰ ল'ব পাৰিব 4500 rupees 4500 টকাৰ ৰেডিটোৱে পাব এই পিয়ৰ ডাই নুনি ধুনীয়া যোৰা এইযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডিটোৱে পাব 1750 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ ধুনীয়া যোৰা 1750 ৰেডিটোৱে থাকিব জুৰি বা গুড ইভিনিং আৰু এইযোৰ হৈছে কটন নুনি ব্লেকত গেৰো ডিজাইন কৰা হৈছে ইয়াৰ দাম হ'ব 2500 টকা 2500 rupees ল'ব পাৰিব 2500 টকাৰ ৰেডিটোৱে পাব এই কটন নুনি যোৰা এইযোৰ হৈছে কটন টচ এইযোৰ ল'ব পাৰিব 4200 টকা 4200 rupees ৰেডিটোৱে পাব এই টচ কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ ডাই নুনি এইযোৰ ল'ব পাৰিব 4500 rupees 4500 টকাত ল'ব পাৰিব এই পিয়ৰ ডাই নুনিৰ ধুনীয়া যোৰা আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা এইযোৰ ল'ব পাৰিব 1650 rupees 1650 টকাত ল'ব পাৰিব 1650 ৰেডিটোৱে পাব এইযোৰ হৈছে কটন নুনি এইযোৰ সৰু সৰু বুটা কৰা হৈছে ইয়াৰ দাম হ'ব 2300 টকা 2300 টকাত ল'ব পাৰিব কটন নুনি যোৰা এইযোৰ হৈছে নুনি গাড়ী দিয়া যোৰা ইয়াৰ দাম হ'ব 4200 rupees লগতে ৰেডিটোৱে থাকিব গীতিকা বা গুড ইভিনিং এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডিটোৱে পাব 2300 rupees ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি এইযোৰ মেখেলাখন হেভিকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 টকা 2400 rupees ল'ব পাৰিব মায়ামণি বা গুড ইভিনিং আৰু এইযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা ইয়াৰ দাম হ'ব 4500 টকা 4500 rupees ৰেডিটোৱে পাব এইযোৰ হৈছে পিয়ৰ ডাইটছ এইযোৰ ল'ব পাৰিব 14000 লগতে ৰেডিটোৱে থাকিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া যোৰা এইযোৰ ল'ব পাৰিব 11500 rupees লগতে ৰেডিটোৱে পাব 11500 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছ এইযোৰ ল'ব পাৰিব 9700 rupees লগতে ৰেডিটোৱে থাকিব এইযোৰ হৈছে চিল্ক কটন এইযোৰ ল'ব পাৰিব 1750 1750 টকাৰ ৰেডিটোৱে পাব এই চিল্ক কটনৰ যোৰা এইযোৰ হৈছে চিল্ক কটন এইযোৰ চেল বৰ্ডাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1850 rupees 1850 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা এইযোৰ হৈছে চিল্ক কটন এইযোৰ বটল গ্ৰীণত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1750 1750 টকাত ল'ব পাৰিব 1750 টকাৰ ৰেডিটোৱে থাকিব এইযোৰ হৈছে কটন কেঁচাপাতৰ ব্লেকত খুবেই ধুনীয়া এইযোৰ ল'ব পাৰিব 4900 rupees লগতে ৰেডিটোৱে থাকিব
এজু হৈছে পদ্মিনী কেঁচা পাটৰ জোৰা ইয়াৰ দাম হ'ব 3400 টকা লগতে ৰেডি টু এটা থাকিব 3400 ৰুপিছত ল'ব পাৰিব এজু হৈছে কটন নুনীৰ বেবী পিংকত এজু ল'ব পাৰিব 2300 টকা 2300 টকাৰ ৰেডি টু এ পাব এই কটন নুনীৰ ধুনিয়া জোৰা এজু হৈছে সিল্ক কটন এজু ল'ব পাৰিব 1800 টকা লগতে ৰেডি টু এ পাব 1800 ল'ব পাৰিব কটন সিল্কৰ ধুনীয়া জোৰা এজু হৈছে কটন নুনি এজু ল'ব পাৰিব 2300 ৰুপিছ লগতে ৰেডি টু এ পাব এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 ৰুপিছ লগতে ৰেডি টু এ পাব 2400 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া জোৰা এজু হৈছে পিয়ৰ টছৰ খুবেই ধুনীয়া জোৰা হেভিকৈ বনোৱা হৈছে নেচাৰেল ডাই কৰি যোৰ খুব ধুনীয়া একেবাৰে 50-50 মুগা যেনে দেখে চিলাই কৰি থোৱাই আছে আৰু ব্লাউজটো খুব সুন্দৰকৈ বুটা কৰা হৈছে এজু হৈছে চিল্ক কটনৰ হোৱাইটৰ এজু ল'ব পাৰিব 1750 1750 টকাৰ ৰেডি টু ৱেৰ পাব এই চিল্ক কটনৰ যোৰা এজু হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা 2300 টকাত ল'ব পাৰিব এই কটন নুনিৰ ধুনীয়া যোৰা আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 এজু হৈছে পদ্মিনী কেঁচা পাট ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু ৱেৰ পাব 3300 ৰুপিছত ল'ব পাৰিব এজু হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 7500 টকা লগতে ৰেডি টু এ পাব 7500 ৰুপিছত ল'ব পাৰিব এজু হৈছে পদ্মিনী কটনৰ চেল বৰ্ডাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3300 টকা লগতে ৰেডি টু এ পাব 3300 ৰুপিছত ল'ব পাৰিব এজু হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু এ পাব 1750 টকাত ল'ব পাৰিব এই চিল্ক কটনৰ যোৰা এযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 1750 টকাৰ ৰেডি টু এ থাকিব এযোৰ হৈছে চিল্ক কটন হোৱাইটত খুব ধুনীয়া এযোৰ ল'ব পাৰিব 1750 1750 টকাৰ ৰেডি টু এ পাব এই চিল্ক কটনৰ যোৰা এযোৰ হৈছে কটন নুনি ইয়াৰে মেখেলাখন অকণমান হেভিকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 2400 ৰুপিছ লগতে ৰেডি টু এ পাব 2400 টকাত ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1800 টকা লগতে ৰেডি টু এ পাব 1800ত ল'ব পাৰিব কটন চিল্কৰ ধুনীয়া যোৰা এযোৰ দেখুৱালো নহয় চেম এযোৰ এনেকুৱা এনেকুৱা এযোৰ হৈছে পিয়ৰ ডাইটছ এযোৰ খুবেই ধুনীয়াকৈ বনোৱা হৈছে ইয়াৰ দাম হ'ব 14000 লগতে ৰেডি টু এ থাকিব 14000ত ল'ব পাৰিব আৰু আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 ভিডিঅ' কলৰ নাম্বাৰ হৈছে 9678284538 এযোৰ হৈছে পিয়ৰ ডাইটছ এযোৰ ল'ব পাৰিব 7300 টকা এযোৰ হৈছে পিয়ৰ ডাইটছৰ খুবেই ধুনীয়া যোৰা এযোৰ ল'ব পাৰিব 9800 ৰুপিছ লগতে ৰেডি টু থাকিব এযোৰ হৈছে পিয়ৰ ডাইটছ এযোৰ চেল বৰ্ডাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 8200 টকা লগতে ৰেডি টু পাব 8200 ৰুপিছত ল'ব পাৰিব এযোৰ হৈছে চিল্ক কটন ইয়াৰ দাম হ'ব 1750 লগতে ৰেডি টু এ পাব 1750 টকাত ল'ব পাৰিব এযোৰো পিয়ৰ টছত খুবেই ধুনীয়াকৈ বনোৱা হৈছে গুণা আৰু সূতাত ময়ূৰ চৰাই ডিজাইন কৰি নেচাৰেল ডাই কৰা হৈছে এযোৰ খুব ধুনীয়া এযোৰ ল'ব বিচাৰিলে দামটো হোৱাটছআপতে মিলাই দিয়া হ'ব আৰু এযোৰ হৈছে পিয়ৰ ডাইটছ এযোৰ চেল বৰ্ডাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 7150 ৰুপিছ লগতে ৰেডি টু এ থাকিব মামণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰু আমাৰ ডিব্ৰুগড় ল'ব পাৰিব ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত
গুৱাহাটী লব পাৰিব গুৱাহাটী বেলতলা ওয়ারলেস কেএফসি অপজিটত এজুরো পিওর টসর খুব ধুনিয়া কই বনুয়া হইছে ইয়ার দাম হবো 6900 রুপিস এজুরো পিওর ডাইট টসর ইয়ার দাম হবো 7300 রুপিস লগতে রেডি টুয়ে পাবো 7300 টাকা লব পাৰিব টিনামণি বা গুড ইভিনিং 7300 টাকার রেডি টুয়ে পাবো এজু হইছে পদ্মিনী কটনের বাটারফ্লাই ডিজাইন করে খুব ধুনিয়া কই বনুয়া হইছে ইয়ার দাম হবো 6500 রুপিস 6500 টাকাত লব পাৰিব এই পদ্মিনী কটনের জোড়া এজু হইছে কটন নুনি এজু গেরো ডিজাইন করে বনুয়া হইছে ইয়ার দাম হবো 2400 রুপিস লগতে রেডি সরি 2500 রুপিস লগতে রেডি টুয়ে পাবো 2500 টাকাত লব পাৰিব এই কটন নুনি জোড়া এজু হইছে সিল্ক কটন ইয়ার দাম হবো 1750 লগতে রেডি টুয়ে পাবো 1750 টাকাত লব পাৰিব এজু হইছে সিল্ক কটনের খুবই ধুনিয়া সুতা আর গুণাত করা হয়েছে অনলি রেডত এজু লব পাৰিব 1800 টাকা 1800 লব পাৰিব কটন সিল্কর ধুনিয়া জোড়া এজু হইছে পিওর ডাইটস ইয়েলোত বনোয়া হয়েছে লাইট ইয়েলোত ইয়ার দাম হবো 8200 টাকা 8200 রুপিসত লব পাৰিব এই পিওর ডাইটসর ধুনিয়া জোড়া এজুর হয়েছে পিওর ডাইটস ইয়ার দাম হবো 6900 রুপিস লগতে রেডি টুয়ে থাকিব 6900 টাকাত লব পাৰিব এজু হয়েছে কটন নুনি ইয়ার দাম হবো 2300 টাকা 2300 টাকাত লব পাৰিব কটন নুনি ধুনিয়া জোড়া এজু হয়েছে পিওর টসর ইয়ার দাম হবো 7800 টাকা লগতে রেডি টুয়ে পাবো 7800 রুপিসত লব পাৰিব এজু হয়েছে পিওর টস এজু লব পাৰিব 11500 টাকা লগতে রেডি টুয়ে থাকিব এজু হয়েছে পিওর টসর ইয়ার দাম হবো 7150 রুপিস লগতে রেডি টুয়ে পাবো 7150 টাকাত লব পাৰিব এজু হৈছে কটন কেঁচা পাটৰ এজু লব পাৰিব 3300 টকা 3300 টকাৰ ৰেডি টুয়ে পাব কটন কেঁচা পাটৰ ধুনীয়া জোৰা এজু হৈছে সিল্ক কটন ইয়াৰ দাম হ'ব 1750 1750 টাকাত লব পাৰিব এই সিল্ক কটনৰ ধুনীয়া জোৰা এজু হৈছে সিল্ক কটন ইয়াৰ দাম হ'ব 1750 1750 টাকাত লব পাৰিব এই সিল্ক কটনৰ জোৰা এজু এখন হৈছে পদ্মিনী কটনৰ সিংগল চাদৰ গেৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1650 লগতে ৰেডি টুয়ে থাকিব এজু হৈছে পিওৰ হোৱাইট টছৰ জোৰা মাল্টি কালাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 12200 টকা লগতে ৰেডি টুয়ে থাকিব এজু টচ কটন নেকি এজু হৈছে টচ কটনৰ জোৰা ব্লাউজটো খুব ধুনীয়াকৈ বনা হৈছে সূতা সূতা চৰি বুটা কৰি সৰু সৰু বুটা সূতা সূতা কৰি পাইছে এইযোৰ ল'ব পাৰিব 4550 ৰুপিজ এইযোৰ কটন টচ হ'ব ইয়াৰ দাম হ'ব 4200 টকা 4200 ৰুপিজত ল'ব পাৰিব অ' হেই সেইযোৰ নালাগে এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুয়ে পাব 2300 ৰুপিজৰ ৰেডি টুয়ে থাকিব এই কটন নুনি ধুনীয়া যোৰা এজু হৈছে কটন নুনি এজু চেল বৰ্ডাৰত বনোৱা হৈছে ইয়াৰ দাম হ'ব 3700 ৰুপিজ 3700 টকাত ল'ব পাৰিব আৰু আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম